নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ জুলাই মাহৰ 25 তাৰিখ আৰু শাওন মাহৰ 8 তাৰিখ মঙলবাৰৰ সম্পূৰ্ণ ৰাশিফল শিতানটো। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1430 ভাস্কৰাদ্য আৰু 1945 সপ্তাব্দৰ শাওন মাহৰ 8 তাৰিখ আৰু জুলাই মাহৰ 25 তাৰিখ মঙলবাৰ। তিথি শুক্লা সপ্তমী হয়, নক্ষত্ৰ চিত্ৰা নক্ষত্ৰ, যোগ সিদ্ধ যোগকৰণ বনিষ্কৰণ, জন্মৰাশি কন্যা ৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 4:48 আৰু সূৰ্য অস্ত হ'ব 6:09। তেনেহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত আজি একো বাধা দেখিবলৈ পোৱা নাযাব। কৰ্মক্ষেত্ৰত আপোনাৰ দায়িত্ব পালন কৰিবলৈ চেষ্টা কৰাটো উচিত। শৰীৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আগবেলাৰ ক্ষেত্ৰত কিছু বাধা পাব পাৰে। দাম্পত্য জীৱনত সুশান্তিৰ মাজেৰে পাৰ হোৱা দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বৃদ্ধি পাব আৰু বন্ধুবৰ্গৰ লগত সংগসুখ লাভ কৰিবলৈ সক্ষম হোৱা আজি আপোনালোকক দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলেও দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব। সন্তানক লৈ ঘৰখনত আজি এটা আনন্দময় পৰিৱেশ বিৰাজ কৰাৰ সম্ভৱ দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। প্ৰেমত আজি আপোনালোকে অস্থিৰতা হৈ পৰিলে কিছু হানি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ আগ্ৰহ বৃদ্ধি পাব। ভ্ৰমণ কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ একো বাধা দেখিবলৈ পোৱা নাযাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো অনুকূল হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত আজি আপোনালোকে ভবা ধৰণে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও আজি অলপ দিনটো সাৱধানে চলা ফিৰা কৰিবলৈ চেষ্টা কৰাটো উচিত। শৰীৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটো সফলভাৱে পাৰ হ'ব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক, কাৰণ ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ দুঃচিন্তা সোমাই পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকৰ ঘৰত হঠাৎ আলহীৰ আগমন দেখিবলৈ পোৱা যাব। পিতৃ মাতৃ স্বাস্থ্য সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল বুলিয়েই ক'ব পৰা যায়। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ পদোন্নতিৰ ক্ষেত্ৰত কিছু অৱহেলা দেখিবলৈ পোৱা যাব পাৰে। পাবলগীয়া ধন কিন্তু সুন্দৰভাৱে আজি আপোনালোকে ঘূৰাই পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজিৰ দিনটোৰ বহুত উন্নত দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দিনটোৰ উৎসাহজনক নোহোৱাটোৱেই মংগল। পৰিৱেশৰ লগত মিলি চলিবলৈ আজি আপোনালোকে চেষ্টা কৰক। স্থায়ী কোনো কামৰ বাবে কিছু চিন্তা আহি পৰিব পাৰে। ঘৰত যদি কিবা শুভ কাম বা ঘৰত যদি মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লে আজিৰ দিনটো আপোনালোকৰ কাৰণে উন্নত দেখিবলৈ পোৱা যাব। কাৰ্যকৰী পৰিকল্পনাটো আজি আপোনালোকে সিদ্ধি হ'ব পাৰিব। পোহনীয়া জীৱ জন্তু যাতে ঘৰৰ পৰা হানি নহয় বা কিবা হানি নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব লাগিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ ঘৰত আজি এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটোৰ গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত মনোযোগ দিবলৈ চেষ্টা কৰক আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজি স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ কৰিব পাৰিব। ভ্ৰমণ কৰিব ইচ্ছা কৰিলে ভ্ৰমণ কৰিব পাৰিব, তথাপিও ভ্ৰমণৰ ক্ষেত্ৰত অলপ সাৱধানতা হোৱাটো উচিত বা সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে কোনো ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পাব। সন্তানৰ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ নতুন নতুন সুযোগ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব।
প্ৰশাসনিক বিষয়াসকলৰ কাৰণে দিনটো কিছু গুৰুত্বপূৰ্ণ হৈ পৰিব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে লেনদেনৰ ক্ষেত্ৰত বিশেষ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ, নহ'লে আজি আপোনালোকৰ ভুল হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। ঘৰুৱা পৰিৱেশত দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজি সুন্দৰভাৱে আগভাগ লৈ চাব পাৰিব। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও আজি মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ যথেষ্ট উন্নত দেখিবলৈ পাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো বিশেষ বেয়া দেখিবলৈ পোৱা নাযায়। ঠিকা কৰা লোকসকলৰ হঠাৎ অৰ্থলাভৰ সম্ভাৱনা দেখিবলৈ পাব। আগৰ কিবা আধৰুৱা যদি কাম আপোনালোকৰ ৰৈ আছে, সেই কামটো আজি আপোনালোকে যিমান পাৰে কষ্ট কৰি সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰাটো দৰকাৰ। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো বিশেষ বেয়া দেখিবলৈ পোৱা আজি নাযাব। ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ বাধা দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাত জটিলতা দেখিবলৈ পোৱা নাযাব। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটো বহুমুখী হৈ পৰিব পাৰে। প্ৰেমত নতুন সংযোগ দেখিবলৈ পোৱা যাব পাৰে আৰু প্ৰেমত আজি আপোনালোকৰ শুভই দেখিবলৈ পোৱা যাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখক। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ বিশেষ অসুবিধা দেখিবলৈ নাপাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান অলপ, কিন্তু আজি আপোনালোকে কষ্টও কৰিবলগীয়া হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে স্বাস্থ্যৰ প্ৰতি আজি বিশেষকৈ চকু ৰখাটো দৰকাৰ। শৰীৰৰ প্ৰতি আজি আপোনালোকে অকণমান লক্ষ্য ৰখাটো ভাল। কাৰোবাৰ হঠাৎ স্বাস্থ্যৰ অৱনতি ঘটাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো মধ্যম হিচাপে পাৰ হ'ব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ঘৰুৱা পৰিৱেশৰ প্ৰতি পাৰিলে অকণমান লক্ষ্য ৰখাটো দৰকাৰ, কাৰণ ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। কাৰোবাক কথা কওঁতে আজি আপোনালোকে অলপ সংযম হ'ব। কেতিয়া উগ্ৰভাৱে কাৰোকে কথা আজি আপোনালোকে নোকোৱাটো মংগল। আত্মীয়ৰ পৰা আজি আপোনালোকৰ কিছু সহায় হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। পিতৃ মাতৃৰ স্বাস্থ্য সুন্দৰ হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় যদিও নিশ্চিত নহ'ব। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে ক্ৰয় কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ কিছু ক্ষেত্ৰত অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলেও কৰ্মক্ষেত্ৰত আজি মনোযোগ দিব লাগিব। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে আজি শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু দাম্পত্য জীৱনত নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ অনুকূলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। যোগাযোগতো প্ৰায় ভালেই দেখিবলৈ পোৱা যাব আজিৰ দিনটো। নিবনুৱাসকলৰ কৰ্মপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। ঘৰুৱা পৰিৱেশতো সিমান আজি আপোনালোকৰ জটিলতা দেখিবলৈ পোৱা নাযায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ আজি কিছু চিন্তাৰ মাজত সোমাই পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। শৰীৰ আগতকৈ আজি আপোনালোকৰ উন্নত হৈ পৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ কৰ্মপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো সফলভাৱে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো কিছু ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে আৰু কিছু জামেলাৰ মাজতো আজি আপোনালোক সোমাই পৰিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলে স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো কিছু চিন্তাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব। সন্তানৰ পৰা আজি আপোনালোকৰ আশাপূৰ্ণ ফল দেখি কৃতজ্ঞ হ'ব।
দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ দিনটোৰ প্ৰায় অনুকূল দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ যোগাযোগৰ ক্ষেত্ৰত প্ৰায় দিনটোৰ ভাল দেখিবলৈ পোৱা যাব। দাম্পত্য জীৱনত আজিৰ দিনটো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজিৰ দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। ঘৰুৱা পৰিৱেশত দিনটো মধ্যম হিচাপে পাৰ হ'ব যদিও সিমান জটিলতাও দেখিবলৈ পোৱা নাযাব। ঠিকা কৰা লোকসকলৰ কাৰণে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব। সত্যৰ পৰাক্ৰম বৃদ্ধি হ'ব যদিও ইমান চিন্তাৰ কাৰণ নাই। পাবলগীয়া ধন সুন্দৰভাৱে ঘূৰাই পাব। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজিৰ দিনটো আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰক। অচিনাকি ব্যক্তিৰ পৰা যিমান পাৰে দূৰত্ব বজাই ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰাটো উচিত। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজি দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। আগৰ কিবা যদি আধৰুৱা কাম আপোনালোকৰ ৰৈ আছে সেই কামটো আপোনালোকে আজি অকণমান চেষ্টা কৰিলেই সম্পূৰ্ণ হৈ উঠা দেখিবলৈ পাব। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কোনো কামৰ লগত কৌশলগত সংযোগ ৰাখিলে কৃতকাৰ্যতা লাভ কৰিব পাৰিব। মনৰ অৱস্থা ভালে থাকিব। আজি আপোনালোকৰ বিদ্যাত মধ্যম দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণেও দিনটো আজিৰ মধ্যম হিচাপে পাৰ হ'ব। প্ৰেমত অশুভ হৈ পৰিব পাৰে আৰু আজি আপোনালোকে প্ৰেমত কাৰো কথাৰ মতে চলিবলৈ চেষ্টা নকৰিব বা প্ৰেমৰ কিছু সমস্যাত বেলেগক সুমুৱাই নোলোৱাটোৱেই মংগল বুলি ক'ব পৰা যায়। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সুফল নামি অহা দেখিবলৈ পোৱা যাব আৰু নতুন নতুন সুযোগ সুবিধাও লাভ কৰিব পাৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ কিছু সমস্যা বৃদ্ধি হ'ব পাৰে। কৰ্মব্যস্ততাৰ মাজত সোমাই থকা লোকসকলে আজিৰ দিনটোৰ কৰ্মক্ষেত্ৰত মনোযোগ দিলে লাভৱান হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। সন্তানৰ পৰা আজি আপোনালোকৰ কিছু চিন্তা আহি পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো শুভ বুলি ক'ব পাৰি। প্ৰেমত আজি আপোনালোকৰ অশুভ হৈ পৰিব পাৰে। কিছু কিছু ক্ষেত্ৰত প্ৰেম বিচ্ছেদৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলে অলপ বুদ্ধি খটাই যিকোনো ক্ষেত্ৰত আগভাগ ল'লে সফলতা লাভ কৰিব পাৰিব। ভ্ৰমণ পৰাপক্ষত নকৰাটোৱেই মংগল। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে ভাল যোগাযোগৰ সম্ভাৱনা নামি অহা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সামাজিক ক্ষেত্ৰত সুনাম অৰ্জন কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পাব। কাৰ্যকৰী পৰিকল্পনা আজি আপোনালোকৰ সিদ্ধি হোৱাৰ ক্ষেত্ৰতো আজি বহুত উন্নত দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যান বাহন যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে যান বাহন ক্ৰয় কৰিব পাৰিব আজি আপোনালোকে। পাবলগীয়া ধনৰ পৰা বঞ্চিত হ'বলগীয়া হ'ব পাৰে। চাকৰিয়ালসকলৰ অৰ্থ ব্যয়ৰ সম্ভাৱনা দেখিবলৈ পাব বা অবান্তিক খৰচৰ মাত্ৰা আজি আপোনালোকৰ হঠাৎ বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃৰ স্বাস্থ্যৰ কথা ক'বলৈ হ'লে মাতৃৰ স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজি মধ্যম বুলি ক'ব পাৰি। ঘৰুৱা পৰিৱেশৰ প্ৰতিও আজি আপোনালোকে অকণমান লক্ষ্য ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। শৰীৰো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাত খেলি মেলিৰ মাজেৰে অগ্ৰগতি দেখিবলৈ পাব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত আজি আপোনালোকৰ চিন্তা আহি পৰিব পাৰে। তাৰপিছতেই বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে কোনো এটা কাম সম্পূৰ্ণ কৰাৰ সম্ভাৱনা দেখিবলৈ পাব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আনৰ সহায় ল'লে আজি আপোনালোকৰ ক্ষতি হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে কোনো কামত নিয়োজিত হৈ আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ প্ৰতি দিনটো অনুকূল হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। প্ৰেমত কিন্তু আজি আপোনালোকৰ চিন্তা আহি পৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ভৰিত বা মূৰত আঘাতপ্ৰাপ্ত হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। ভ্ৰমণ কৰিব বিচাৰিলে ভ্ৰমণ কৰিব পাৰিব তথাপিও দুৰ্ভ্ৰমণৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকে কিছু ক্ষেত্ৰত বিফল হ'বলগীয়া হ'ব পাৰে বা কোনো লোকে আজি আপোনাক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিব পাৰে।
নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে কিছু কামত যোগদান কৰি আনন্দিত অনুভৱ কৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ যদি আজি আপোনালোকে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত হ'ব বিচাৰে তেনেহ'লে দিনটো অনুকূল বুলি ক'ব পৰা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰতো সফলভাৱে পাৰ কৰা দেখিবলৈ পাব। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব। যান বাহনো যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে ক্ৰয় কৰিব পাৰিব, তথাপিও কোনো লোকে যাতে আজি আপোনাক ঠগিবলৈ চেষ্টা নকৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিবলৈ একেবাৰে নাপাহৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। পাবলগীয়া ধন পোৱাৰ ক্ষেত্ৰত কিছু কষ্ট কৰিব লাগিব আৰু আজি আপোনালোকৰ কোনো আত্মীয়ই সেই কষ্টত সহায় কৰা দেখিবলৈ পোৱা যাব পাৰে। সত্তৰ পৰাক্ৰম কিন্তু আজি আপোনালোকৰ বৃদ্ধি পাব, সেইকাৰণে আগৰ পৰাই আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰি চলিবলৈ চেষ্টা কৰক। পিতৃ মাতৃ স্বাস্থ্যৰ দুয়োজনেৰে কিবা বেয়া হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব, সেইকাৰণে দুয়োজনৰ স্বাস্থ্যৰ প্ৰতি একেবাৰে চকু ৰাখিবলৈ নাপাহৰিব। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক দিশত উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। প্ৰাপ্য মান সন্মান লাভ হ'ব আজি আপোনালোকৰ জটিল সিদ্ধান্তত উপনীত হ'ব পাৰিব। বিদ্যাত শুভ দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। পিতৃৰ স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ পৰিব পাৰে, তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ একেবাৰে পলম নকৰিব। মনটো সামান্য আজি আপোনালোকৰ অশান্তিদায়ক হৈ পৰিব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ আৰ্থিক ক্ষেত্ৰত চেষ্টাত অনুকূল দেখিবলৈ পোৱা যাব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব। শৰীৰ আগতকৈ আজি আপোনালোকৰ উন্নত হৈ থাকিব। ঘৰুৱা পৰিৱেশৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব আজি আপোনালোকে। লগতে ঘৰৰ পৰা কিছু মূল্যৱান সম্পদ হেৰুওৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পাব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত সফলভাৱে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল বুলি ক'ব পাৰি। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। আজি আপোনালোকে আপোনালোকৰ মনৰ কথা কাৰোবাৰ আগতকৈ কিন্তু আজি আপোনালোকে কিছু হতাশাৰ মাজতহে ভোগ কৰিবলগীয়া হ'ব পাৰে। সেইকাৰণে পৰাপক্ষত মনৰ কথা আজি আপোনালোকে কাকো নোকোৱাটোৱেই উচিত। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানত আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। সন্তানৰ পৰা আজি আপোনালোকৰ আশাপূৰ্ণ ফল দেখি কৃতজ্ঞ লাভ কৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰিব আজি আপোনালোকে পাৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজি লেনদেনৰ ক্ষেত্ৰত বিশেষ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। কোনো অচিনাকি ব্যক্তিয়ে আজি আপোনাক সহায় কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ আজি সামাজিক ক্ষেত্ৰত সুসন্মান লাভৰ সম্ভাৱনা দেখিবলৈ পাব। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলে কিন্তু আজি ঘৰতে সমাধান কৰি ল'বলৈ চেষ্টা কৰাটো উচিত। কোনো লোকে আজি আপোনাক যাতে বিপথে পৰিচালিত কৰিব নোৱাৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ অস্থিৰতা লাহে লাহে হ্ৰাস পাব। কিছু পৰিৱৰ্তনশীল কামত অগ্ৰগতি দেখিবলৈ পোৱা যাব। শৰীৰ ভালে আজি আপোনালোকৰ যাব। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে বাধা সৃষ্টি হৈ পৰিব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নাটকৰ লগত জড়িত লোকসকলে অৰ্থ সংকটত ভুগিবলগীয়া হ'ব পাৰে। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব দিনটো। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আজি লেনদেনৰ ক্ষেত্ৰত বিশেষ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে আৰু কিছু ক্ষেত্ৰত ব্যৱসায়ত আজি আপোনালোকৰ লোকচানৰ সন্মুখীন হ'বলগীয়াও হ'ব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ আজি এলাহভাৱটো বৰ বেছিকৈ দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ কিছু ক্ষেত্ৰত আজি আপোনালোকৰ মনটো আনন্দিত কৰি ৰাখিবৰ লগতে ঘৰখনৰ পৰিৱেশো আনন্দিত কৰি ৰখা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে অনুকূল হিচাপে পাৰ হ'ব আজিৰ দিনটো।
ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ অনুকূল হিচাপে পাৰ হ'ব যদিও বেছি স্পৰ্শকাতৰ হ'লে আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান, তথাপিও নিশ্চিত নহ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰত আজি আপোনালোকৰ বাধা সৃষ্টি হৈ পৰিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো সামাজিক ক্ষেত্ৰত কথা বতৰা কওঁতে অলপ সংযম হৈ কথা বতৰা পতাটো দৰকাৰ। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। ঘৰুৱা পৰিৱেশত দিনটোৰ সহানুভূতিতা ভাৱটো বেছিকৈ দেখিবলৈ পোৱা যায়। বিয়া বাৰু ক্ষেত্ৰত আগভাগ লৈ চাব বিচাৰিলে লৈ চাব পাৰিব। পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নত হৈ পৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো লাহে লাহে হ্ৰাস পোৱা দেখিবলৈ পোৱা যাব কিছু অৰ্থৰ খৰচ। ঠিকা কৰা লোকসকলৰ আজি এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। আনৰ আগত আজি আপোনালোকে হাঁহিয়তৰ পাত্ৰ যাতে হৈ নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখি সামাজিক ক্ষেত্ৰত আজি আপোনালোকে অলপ সংযম হৈ চলিবলৈ চেষ্টা কৰক। ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ দিনটো আনন্দময় হিচাপে পাৰ হ'ব আৰু মনটো সুন্দৰভাৱে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। কিবা এটা বস্তু আজি আপোনালোকে যদি হঠাৎ কৰে, সেই হঠাৎ কৰা বস্তুৰ পৰা এটা ভাল ফল পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছে আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ খৰচ বৃদ্ধি পাব পাৰে। ঘৰুৱা দিশতো সামান্য দুঃচিন্তা নামি আহিব পাৰে। ভ্ৰমণত সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। শৰীৰৰ প্ৰতি একেবাৰে আজি আপোনালোকে অৱজ্ঞা নকৰিব, কাৰণ মূৰৰ বিষ বেদনাই আজি আপোনাক কিছু পৰিমাণে কষ্ট দিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত কোনো লোকে আজি আপোনাক সহায় সহযোগিতা কৰা দেখিবলৈ পাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি এটা হঠাৎ ভাল সুযোগ নামি অহা দেখিবলৈ পোৱা যাব পাৰে। সেই সুযোগটোৰ কাৰণে আজি আপোনালোকে অপেক্ষা কৰাটো দৰকাৰ। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি কিছু কথাত তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজি আপোনালোকৰ অগ্ৰগতি দেখিবলৈ পাব আৰু শিক্ষাগুৰুসকলৰ কৰ্মক্ষেত্ৰত বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। ভ্ৰমণত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। খেল ধেমালি কৰা লোকসকলেও আজি অলপ স্বাস্থ্যৰ প্ৰতি চকু ৰখাটো দৰকাৰ, কাৰণ মূৰৰ বিষ বেদনাই কিছু কষ্ট দিব পাৰে আজি আপোনাক। প্ৰেমত দিনটো সতৰ্ক হ'ব লাগিব। খেল ধেমালি কৰা লোকসকলে আজিৰ দিনটো নতুনকৈ খেল ধেমালি যোগদান কৰিব বিচাৰিলেও যোগদান কৰিব পাৰিব যদিও স্বাস্থ্যৰ প্ৰতি একেবাৰে হেলা নকৰিব। সন্তানক লৈ কিছু কষ্ট হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। সন্তানৰ কাৰণে আজি আপোনালোকৰ কিছু ক্ষেত্ৰত অবান্তিক খৰচৰ পৰিমাণো বৃদ্ধি পাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ সমস্যা সমাধান হৈ পৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অলপ ব্যৱসায়ত মনোযোগ দিব লাগিব। লগতে অবান্তিক খৰচৰ মাত্ৰাও আজি আপোনালোকৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ৰৈ থকা কিবা কাম হৈ উঠিব। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ কৰিব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লোৱাৰ আগতেই আজি আপোনালোকে ভালদৰে চাই বুজি লোৱাটো উচিত বুলি ক'ব পাৰি, কাৰণ আজি আপোনালোকে আগভাগ ল'লে কিছু আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। ঠিকা কৰা লোকসকলৰ কৰ্মক্ষেত্ৰত বাধা সৃষ্টি হৈ পৰিব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দিনটোৰ প্ৰায় ভালেই বুলি ক'ব পৰা যায়। কৰ্মক্ষেত্ৰত জটিলতা নামি আহিব পাৰে। শৰীৰৰ আজি আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব। বিয়াৰ যোগাযোগৰ ক্ষেত্ৰত দিনটোৰ শুভ বুলি ক'ব পৰা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজি পাৰে যদি অলপ মনোযোগ দিয়ক, তথাপিও ইমান দুঃচিন্তা দেখিবলৈ পোৱা নাযাব। শিক্ষাগুৰুসকলৰ নতুন নতুন সুযোগ সুবিধা আজি আপোনালোকে লাভ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে হতাশাৰ মাজেদি দিনটো পাৰ কৰিবলগীয়া হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো কিছু কষ্ট হৈ পৰিব পাৰে বা কিছু ক্ষেত্ৰত বাধা সৃষ্টি হোৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো মই আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পাব।
ভ্ৰমণৰ ক্ষেত্ৰত দিনটো অনুকূল বুলি ক'ব পৰা যায় আৰু ভ্ৰমণৰ ফলত হ'ব পাৰে আজি আপোনালোকৰ দ্ৰব্য লাভ। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। প্ৰেমত আজি বিবাহৰ প্ৰবল যুগ নামি অহা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। সন্তানক লৈ আজি আপোনালোকৰ চিন্তা হৈ পৰিব পাৰে বা সন্তানৰ স্বাস্থ্য হঠাৎ দুৰ্বল হৈ পৰিব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ প্ৰায় ফৰকাল বুলি ক'ব পৰা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল বুলি ক'ব পৰা যায়। ইমান জটিলতা ব্যৱসায়ত দেখিবলৈ পোৱা নাযাব। ৰৈ থকা কাম হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে যিমান পাৰে চেষ্টা অব্যাহত ৰাখক। যিকোনো ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে আজি আপোনালোকে দুই এবাৰ ভালকৈ চাই বুজি লৈহে তাৰপিছত সেই কামটোৰ প্ৰতি আগ্ৰহভাৱটো দেখুওৱা উচিত। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে। সামাজিক ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ আজি আনন্দিত অনুভৱ কৰিব পাৰিব আপোনালোকে। পিতৃ মাতৃ স্বাস্থ্য মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব। বিয়া বাৰুৰ ক্ষেত্ৰত যোগাযোগৰ খুব শুভ দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু ঘৰত আজি আপোনালোকৰ পুৰণি বন্ধুবৰ্গৰ আগমন দেখিবলৈ পোৱা যাব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হ'ব। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধি হ'ব। পাৰিবাৰিক ক্ষেত্ৰত কিন্তু আজি আপোনালোকৰ চিন্তা আহি পৰিব পাৰে। আবেগ প্ৰৱণতাৰ দ্বাৰা ৰুক্ষ আজি আপোনালোক নহ'ব। ভ্ৰমণত লাভজনক ফল লাভ কৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ বিদ্যাৰ ক্ষেত্ৰত মনোযোগ দিব লাগিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব। দাম্পত্য জীৱনত আজি আপোনালোকৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ আজি শুভ হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আজি গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ অশুভ হৈ পৰিব পাৰে বা প্ৰেম বিচ্ছেদৰ প্ৰবল সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সেইকাৰণে প্ৰেমৰ ক্ষেত্ৰত আজি আপোনালোকে একো নকৰাটোৱেই মংগল হ'ব। আজি আপোনালোকৰ খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো ৰুক্ষ হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি মধ্যম হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰতো দিনটো অনুকূল বুলি ক'ব পৰা যায়। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে আজি আনৰ ওপৰত আপোনালোকে বেছি ভৰসা কৰিবলগীয়া হ'ব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লোকসকলে ভৰসা কৰিলেও লাভজনক ফল লাভ কৰিব পাৰিব আজি আপোনালোকে। শৰীৰৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ভাই ভনীৰ লগত সৰু সুৰা কথা যাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ আজি আপোনালোকে নপৰে তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব। আগৰ কিবা কৰি থোৱা কামৰ ভাল পৰিণতি লাভ কৰিব পাৰিব আজি আপোনালোকে। আৰু আজি আপোনালোকে বেলেগৰ কথাক পটককৈ বিশ্বাস কৰি নোলোৱাটোৱেই মংগল বুলি ক'ব পৰা যায়। প্ৰথমতে এবাৰ নিজেই চালি জাৰি চাই লোৱাৰ পিছতহে সেই কামটোৰ প্ৰতি আজি আপোনালোকে আগ্ৰহভাৱটো দেখুওৱাটো উচিত বা সেই কথাটোৰ প্ৰতি আজি আপোনালোকে সঁহাৰি জনোৱাটো উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলে কৰ্মক্ষেত্ৰত নিৰাশ নহ'ব। বিদ্যাত শুভ দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ স্বাস্থ্যৰ যাতে অৱনতি নঘটে তাৰ প্ৰতি আজি আপোনালোকে লক্ষ্য ৰখাটো দৰকাৰ। আৰ্থিক ক্ষেত্ৰত দুঃচিন্তা কম হ'ব। নিবনুৱাসকলৰ কৰ্মলাভৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনতো সৰু সুৰা তৰ্ক বিতৰ্কৰ মাজেৰে দিনটো অতিবাহিত কৰিবলগীয়া হ'ব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি বন্ধুৰ পূৰ্ণ মনোভাৱ লাভ কৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে সেই ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব আৰু আৰ্থিক ক্ষেত্ৰতো দুঃচিন্তা কিছু পৰিমাণে কম দেখিবলৈ পোৱা যাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি কিছু সমস্যাৰ সমাধান হৈ পৰিব পাৰে। সন্তানৰ পৰা আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলেও অনুকূল হিচাপে পাৰ কৰিব পাৰিব দিনটো।
প্ৰেমত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। ভ্ৰমণ কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ঘৰুৱা পৰিৱেশৰ প্ৰতি আজি আপোনালোকে অকণমান লক্ষ্য ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। কোনো আত্মীয়ই আজি আপোনাক কিছু ক্ষেত্ৰত সহায় কৰিব পাৰে, যদিও কিছু আত্মীয়ৰ কথাত আজি আপোনালোকে সন্তুষ্ট বোধ নকৰাৰ সম্ভাৱনা দেখিবলৈ পাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ কৰিব পাৰিব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ কৰিব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। চাকৰিয়ালসকলৰ কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ প্ৰায় অনুকূল বুলি ক'ব পৰা যায়। সত্যৰ পৰাক্ৰম হ্ৰাস পাব। নতুনকৈ যদি কিবা মূল্যৱান সম্পদ ক্ৰয় কৰিব আজি আপোনালোকে বিচাৰে, তেনেহ'লে ক্ৰয় সুন্দৰভাৱে কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব আজি। নতুনকৈ যদি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আজি আপোনালোকে আৰম্ভ কৰিব বিচাৰে, তেনেহ'লে দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। আগৰ কিবা আধৰুৱা কাম আজি আপোনালোকৰ যদি ৰৈ আছে, সেই কামটো সম্পূৰ্ণ কৰিবলৈ যিমান পাৰে চেষ্টা অব্যাহত ৰাখক। সুন্দৰভাৱে বুজি পালে আজিৰ দিনটোৰ ৰাশিফল শিতানটো। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ নমস্কাৰ।